नमस्कार বন্ধুসকল এইখন হেপা ইউটিউব চ্যানেলে স্বাগত জানালো আজি মই ৰাতিপুৱা উপস্থিত হৈছো মোৰ বন্ধু এজনৰ ঘৰত তেওঁ মোক ৰাতিপুৱা নিমন্ত্ৰণ কৰি আহিলে আৰু তেওঁৰ ঘৰত আজি এভাগ পূজা পাতিছে অকণো বিভিন্ন বাধা বিঘিনি অপায় মংগল যাতে দূৰ কৰিব পাৰি তাৰ উদ্দেশ্যে সৰুকে ঘৰত পূজা এভাগ পাতিছে পূজা ভাগলৈ মাতিলে আৰু মই আপোনালোকক দেখুৱাব খুজিছোঁ আমাৰ যিসকল কাৰ্বি জনগোষ্ঠী তেওঁলোকে কি ধৰণৰ নীতি নিয়মে কেনেকৈনো সেই পূজা ভাগ কৰে তাৰ কিছু দৃশ্যংশ দেখুৱাওঁ আহক চাওক এখন মোৰ বন্ধু কাৰ্বি ঘৰ মই বেক কেমেৰা দেখুৱাই আছো থক ফি ইয়ে ফি থক মেলো ইয়ে মেলো সাকি হই যায় জানা নাম পে হুই চো সাকি ভন চো সাকি পাটা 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 মানে একদম কি লেতে বাকি গিয়ে দিলা থক বেগ গিরবে কা সাকি দেলো জি নিতা কি থক বেগ গিরবে কা সাকি হই যেছি ইসি হিনি কি থম ফি ফ থক সু কে জোন ইথে গন্ডে রে দি বুনা রে বাংতে গন মে সির কেপ সির কে ওটা রে হ ও এটা আদা চল দা চল ও রে চল গেলা নাকি থা সাহেব না না এটা শুরু হয় দেহৰ চকুৰ ভঞ্জ কৰো পটা পটা পৰা নিছি থকিলে এই যে বৌ ফি বাৰ ফি আছে তাৰ গুৰু তো কলা তুমি আছে অক থাকে বুনা থাকে দে বুনা উঠি থাকে দে পাৰে থাকে দে বুনা অক দে ছাৰ হানে ছাৰ আছে ছাৰ ছাৰ আছে হুৰু চকু ভঞ্জ কৰো পটা পটা পৰা বুনি আছে তুমি অক লং ফাল ফি মানে চ ডাকে দবা নং নবংলা যা ফুৰে পং সং আলু পুলা সমাথু তা লাৰ পো বন্ধুসকল আমাৰ যেনেকৈ ঘৰত আমি গোঁসাই থাপনা ৰাখোঁ আমি ডেইলি পূজা অৰ্চনা কৰোঁ তেনেকুৱা এখন থাপনা থাকে এওঁলোকৰ এয়া চাওক মই দেখুৱাইছোঁ এইখন হ'ল থাপনা মানে ঘৰৰ প্ৰত্যেক মানুহৰ ঘৰৰ সন্মুখত এনেকুৱা থাপনা এখন থাকে এই থাপনাৰ পৰা তেওঁলোকে গোঁসাই নমাই লৈ গৈ তালৰ মাজভাগত এই পূজা ভাগ কৰে আৰু পূজা ভাগ শেষ হোৱা শেষ কৰি পুনৰ ঠিক এই থাপনাত এই থাপনাত আহি সেই পূজা ভাগ কৰি আকৌ তেওঁলোকৰ ভগৱানক আকৌ ইয়াত উঠাই থৈ দিয়ে হেম হেম পেহু গেথে পেহন গেথে পেহন চো পেহন চো দাদা মশালা মাগ মিয়া নিতি নিয়া দাবা সে এ পাই পেডং চলি পে বাচ লিয়া সে পেডং চলি পে বাচ লিয়া রাই পাঁচি নিকো হোন দরি পাঁচ মেরো মুদি মে সে নি কাম দে নি খা যত হেম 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 মার নাম দা মা মা বেহু পিঠে পেঙন পিঠে ধূপ ধূনা যেনেকৈ আমাৰ লগোৱা হয় এইটো ধূনা দিয়া গৈছে আৰু তেওঁলোকৰ নিয়ম নীতি বাঁহ পাত বা মুৰ্গী চৰাই আদিয়ে যিখিনি কৰে মানে পিঠাগুড়ি তুলসী পাত এনেধৰণে বস্তুখিনি কৰিলে মই এওঁ পূজাৰী আছে পূজাৰী সতে দুআষাৰ পাতিম এয়া হ'ল পূজা কৰা পূজাৰী নহয় জানো আপুনি হয় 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 কি বুলি কয় পূজা ভাগক মানে পেং ফুয়া হয় পেং পূজা বুলি কোৱা হয় মানে ঘৰৰ মানে বছৰৰ পৰা মানে
घर मानने बसर चार मैंने दु तीन बस एक बार मानने नियम तो मैं पेंग फुरा तो पास मैं बेमार नियम तो मैं नियम तो यू मैं अलग पेंग फुरा मैं अलग सरुरा डांगर कर डांगर हम यू मैं पेंग फुरा मैं मैं मोर बंधुजन दादा आसे नमस्कार दादा मोर नाम विदा दादा नाम भले आसो मोर भाई घर तार दादा है आम पेंग पीड़ा बोले कहू पेंग पीड़ा दूटा किसिम है ये मैं अलग सौ है ये पेंग पीड़ डॉ बोले कह यू और जो डांगर को गाड़ी काटो गाड़ी काटि किनिहे आमी डांगर करे एतु डांगर पूजा तो पाते एक दुई बोसोर बिषते डांगर तो करू आरे बोसोर बोसोर मा एतु हु पूजा तो करै छबो आरो पूजा इतिमध्ये खेप होसे आरो एखन हल मोर बंधु तो पाक घर बंधु पाक घर भितर आसे बोले किनु की कइसे आपा भितर खमे साओ ओ पुरा अंधनि निकि वा देख के बने तने बंधु बनाब बंधुर घर मान पाक घर आईकटा बहुत सुंदर बस्तु कलह एलुमिनियम कलह सचा के बहुत दिन पीछे आम घर नाइकिया हल जेनिबा और इ सुंदर के बाह चांग बनाए ये हल मोर बंधु कार्बी घर बंधुर नाम राजीव आपन लोग आगत कैसो कि तक आम मरम सको कार्बी बलिए मातो ये कार्बी पाक घर बी कैसे ये कार्बी बनाए थक मैं अक बाहर विश्वास चाऊंगे कार्बी घर जो पूजा बंधु सक मैं इतने जो पूजा ले তেলে পূজা অনুষ্ঠানত প্রসাদ মানে যেতিয়া খাবলে বহা হয় তেতিয়া নিজাববীয়াকে কিন্তু সন্মান করা হয় আপনাকে না ভাবিব এটা মই অকলে নাম বলি আকো দেই কতে আপনালোকে পূজাত সাকে প্লাস্টিক সামগ্রী তো ব্যবহার নকয় বাহন সোনা বা অন্য কিবা না ঘরুয়া অনুষ্ঠানত আজিকালি মানে হলনি হৈছে আৰু এনেই কাৰ্বি পূজা বুলি কলে সচৰাচৰ বাহন সোনা বা বাহন সোনা পানী বা যেটো ইয়া পনীয় জনজাতীয় যেটো পনীয় সেই পনীয়টো বাহন সোনাতে খোৱা হয় কিন্তু ঘরুয়া পূজা হওয়ার কারণে ঘরুয়া পূজাত আজিকালি আমার প্লাস্টিকের মগ বা সিসা গ্লাস বা ডিসপোজেল গ্লাসও ব্যবহার করা হয়েছে নয় জানো মানে সময়ের লগত কিছু সাল সলনি হয়েছে কিন্তু মূলত কলপাত কিন্তু এটাও চলি আছে কলপাত বা ইয়াতে পূজা অনুষ্ঠানত পূজা অনুষ্ঠানত ধরক যুর মাছ মাংস বনুয়া হয় সেব বিশেষ বয়ল করা হয় নাকি ন বয়ল করে চুঙাত দিয়ে আর কি এইটো মানে চুঙা চুঙাত বনাও বয়ল করে তারপরে ভাজিব হ্যাঁ প্রথম তেতিয়া যে আবরণ তেতিয়া মুরগি চুরি কাটিল না কাটি দেওয়ার পিছতে বনাই পেলাম তারপর তেতিয়া যে পূজাত তেতিয়া মুরগি কাটার পিছত কিন্তু মই ফেলে পূজা করা হোক সবজি সবজি বনাও সেই মাংসটো এক্সট্রা বয়ল করব সেই তেতিয়া কোথাও ভগবানের মধ্যে আগতীয়া নিদিয়ে আকো কিন্তু নিমখ সময় মানে যেটো মানে মাংস বয়ল করে তাছে ভগবানের আগত দিহে তারপরে খাব পায় আর তার নিমখ সিমো মা মশলা ব্যবহার না খালি দেব মুর আদা নিমখ খালি দিয়ে মানে কি পড়ানো ই তোমার তো জোলা কোন হয় জো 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 লা জো লা জো লা জো বা আমি তো এনবাক সে যে মানন থং বাংরম না থ্রি মন্থ মেরা আমি খাই নাই
মানে খোৱাৰ আৰম্ভণিতে এনেকৈ আকৌ ভগৱানৰ বুলি আগবঢ়া যায় যিটো নিয়ম নীতি মই একেবাৰে নাজানো আজি প্ৰথম বহিছিলো তিথক ফি জিৰে ফিপে ডং খেলে পে বাচেলে ফিয়েতে তিকাৰ গুণা বিকাৰ বিপুনা দেং বিপুনা হৈ পুনা লাহে লং দেং লাহে লং হৈ থক বেগ জিৰ বেগ সাক্ষী লেল হৈ দিল সাক্ষী লেল যে পেহু জমা সাক্ষী ইসি হিনি কি থম ফি ফথ রক কি গ্রন ই থেক দে রে দে পুনা রাবং থেক মে মে সির কেপ সির কে ফিয়েতে ইদিন তা ফুতিকার দেখা আলো বুঝো তই থু সা না কি নাম দিন বরন এম দে না বাদা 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 বানি না পেহু কে থে পেহর কে থে পেহু জো পেহন জো সি डोंग चले फिर वा चले अभी हमें तिकार विकार अभी अंग दें मोर बिना अंग दें हेलो हो तिकार जो कार चले अंश अंग दें हो पिथि अंग दें तिकार जो भी कार लोग मंगता अंग सकली रहना ओके ते लांग लोंग थू सा लो बोलते ते लांग लोंग सा लंते ये खोल दें दे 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 ते फोट में कथे सर के त्रिमूर्ति बता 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 बनी पहुँच थे पहुँच गए थे पहुँच गए थे पहुँच गए चौथ साल पांच साल आना मसी के थोक के लिए किधर किधर कर दम जिधर कर दिखे दम अभी हमें তিকার বিকার তুমি দেখে হয়েছো তো আলো তে ল্যাং আলং সে আলো তাতে পর নাম হাই ঝং থু সা হ্যাঁ দে আনা বদা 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 বানি পেহু কে থে পেহন কে থে পেহু চো পেহন চো সি তো ডং চলে পের বাচে দে পিয়ন তে দি তিকার আদলো বিকার আদলো সি কি ঠক চলো পরি চলো সি তিকার ডং চলে কা বি চলে আদি নাং সুগার আই গনাং সুগার আই গনাং আর বুং খন গনাং আর পে ঘর গনাং সে আর বুং খন নো থিয়া রে বান্দে সুরাই বান তিন সুরাই বান তিন সি আবু সে দাক পুরা আকরা দাক পুরা ইতাং দাক পুরা দাক পুরা নাং পেহু চো পেহন চো দাক নাং দাক নাং চো পর তিন দাক নাই নাং চো তিন চে গমো মার চে গমো মালাং রো পিয়া রো পিয়া না আঙ্কে বাঙ্গে চোন রসা মোসা লাং হুইলা ফোং আর বিয়ে সাই ডাক সাই পিন আর নাম না এটা বর্ষার মানে খোয়া আরম্ভ করেছো এটা বর্ষা যা খেয়া করা এটা হল এটা খাবো এটা খাবো ক্লিয়ার হল এটা ইতিমধ্যে পূজা শেষ হল নহয় জানো পূজা শেষ হলে পূজা প্রসাদ খাবলৈ আমাৰ পূজাৰী অনুমতি দিলে সকলো বহি পূজা প্রসাদ খোৱা যাব আৰু এই প্রসাদ খোৱা যিটো মুহূর্তটো যিহেতু ইয়াতে মাংসৰ পনীয় খোৱা যাব পনীয় খোৱা এই মুহূর্তটো হয়তো ভিডিঅ'ত দিলে আপোনালোকে নিশ্চয় চাই ভাল নাপাব যিহেতু প্রসাদ খোৱা মুহূর্ত আৰম্ভ হ'ব এতিয়া গতিকে আমি খাই থাকো আৰু আপোনালোকৰ পৰা বিদায় লম কাৰ্বি বহুত বহুত ধন্যবাদ পূজালৈ মাতিলি বিদ্যাদা ধন্যবাদ দেই সকলোকে ধন্যবাদ দিছো পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বাই বাই।